হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল টেকনিকেল বইজ চেনেললৈ। ফ্ৰেণ্ডছ, যদি চেনেলটোলৈ নতুনকৈ চাই লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ফ্ৰেণ্ডছ, আপোনালোকে ফ্লিপকাৰ্টৰ পৰা কেনেদৰে আপোনালোকে অনলাইন শ্বপিং কৰিব, আজি সকলোখিনি মই এটা ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাম। গাইজ, আপোনালোকে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰি প্ৰথমৰ পৰা শেষলৈকে চাব। ফ্ৰেণ্ডছ, আপোনালোকে প্ৰথমতে প্লে ষ্ট'ৰত গৈ পেলাই ফ্লিপকাৰ্ট এপটো আপোনালোকে ডাউনলোড কৰি ল'ব, আৰু ডাউনলোড কৰাৰ পাছত আপোনালোকে ফ্লিপকাৰ্ট এপটো অ'পেন কৰি ল'ব। মই ফ্লিপকাৰ্ট এপটো অ'পেন কৰি দেখুৱাইছোঁ কেনেদৰে একাউণ্ট খুলিব লাগে আৰু কেনেদৰে বাই কৰিব লাগে, সকলোখিনি মই দেখুৱাম। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব। ফ্ৰেণ্ডছ, আপোনালোকে প্ৰথমতে প্ৰডাক্টটো চইচ কৰি ল'ব, চিলেক্ট কৰি ল'ব আপোনালোকে। মই যিহেতু স্পৰ্টছৰ হয়, স্পৰ্টছৰ মই এটা জোতা চিলেক্ট কৰিছোঁ। ইয়াত দেখিছে আপোনালোকে, মই ইয়াত চাইজ চিলেক্ট কৰিছোঁ। আপোনালোকে চাইজবোৰ চিলেক্ট কৰি ল'ব। আপোনাৰ কাপোৰ হ'লে কাপোৰ যি মন যায় আপোনালোকে সেইটো চিলেক্ট কৰি ল'ব, আৰু চিলেক্ট কৰাৰ পাছত আপোনালোকে ইয়াত বাই নাও বুলি আছে, আপোনালোকে বাই নাওত ক্লিক কৰিব। আৰু বাই নাওত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত এড্ৰেছত ক্লিক কৰিব। ইয়াত এড নিউ এড্ৰেছত ক্লিক কৰিব, আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত ফুল নেমটো লাগিব, আপোনালোকৰ ফুল নেমটো দিব ইয়াত। জয়ন্ত, আপোনালোকৰ ফুল নেমটো দিব। আৰু ইয়াত ফোন নম্বৰটো দিব, আৰু ইয়াত পিনক'ডটো দিব। পিন নম্বৰটো আপোনালোকৰ পিন নম্বৰ যিটো পিনক'ড হয় সেইটো পিনক'ডটো দি ল'ব। আৰু ইয়াত ষ্টেট অট'মেটিক শ্ব' হৈ যাব, ষ্টেট আছাম, আৰু চিটি দিব, চিটি আমাৰ গহপুৰ হয়। আপোনালোকৰ চিটিসমূহ দি ল'ব, আৰু হাউচ নম্বৰটো দিব। হাউচ নম্বৰ আপোনালোকৰ গড় নম্বৰটো দিব, আৰু যদি গড় নম্বৰ নাই তেতিয়াহ'লে বিল্ডিং নেম দিব। আপোনাৰ ভোটাৰ তালিকাত পাব আপোনালোকৰ হাউচ নম্বৰটো আৰু আপোনালোকৰ গাঁওখনৰ নাম দিলেই হ'ব। আৰু ইয়াত ৰুট নেমটো আপোনালোকৰ দিব। আপোনালোকৰ যিটো চেণ্টাৰৰ পৰা আপোনালোকৰ ঘৰলৈ অহা যিটো ৰুট নেম, আৰু এই ৰুট নেমটো আপোনালোকে দিব। ৰুট নেমটো দিব, আৰু ইয়াত লেণ্ডমাৰ্কটো দিব। আপোনালোকৰ যদি ওচৰত অফিচ যদি স্কুল আছে এইটোৰ নাম দিব। যদি LP স্কুল আছে বা কলেজ আছে, শ্বপিং মল আছে, তেনেকুৱা নাম দিব। যদি স্কুল আছে স্কুল নেম দিব, বা গাঁওখনৰ নাম দিলেও হ'ব। আৰু ইয়াতো আপোনালোকৰ অলৰেডি হৈ গ'ল। গাইজ, আপোনালোকে দেখিছে তলত ছেভ এড্ৰেছ বুলি আছে, আপোনালোকে ছেভ এড্ৰেছত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে দেখিছে এনেকুৱা পেজ খোল খাই যাব। ইয়াত আপোনালোকে দেখিছে কণ্টিনিউ আছে, কণ্টিনিউত ক্লিক কৰিব। ইয়াত কণ্টিনিউত ক্লিক কৰিব, আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত কেছ অন ডেলিভাৰী, আপোনালোকে কেছ অন ডেলিভাৰীত ক্লিক কৰিব। কেছ অন ডেলিভাৰী ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত প্লেচ অৰ্ডাৰ বুলি আছে, আপোনালোকে ইয়াত প্লেচ অৰ্ডাৰত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত আপোনাৰ ওপৰত দেখিছে, ওপৰত 3টা কেপচাৰ কোড আছে। এই 3টা কেপচাৰ কোড আপোনালোকে তলত বহাই দিব। 4, 5, 3 আপোনালোকৰ বেলেগ আহিব,
আৰু কনফাৰ্ম অৰ্ডাৰ বুলি আছে, তাত ক্লিক কৰিব। দেখিছে আপোনালোকে অৰ্ডাৰ প্লেচ হৈ গ'ল। গেছ আপোনালোকে এইদৰে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিব পাৰে, শ্বপিং কৰিব পাৰে, ইয়াত কোনো প্ৰব্লেম নাই। গতিকে গেছ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়া লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এইদৰে নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পায়।